নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে দ্রুত সংবাদ স্টুডিওত মই গীতাশ্রী এডিআরএ চতুর্থ বর্গৰ পৰীক্ষা অনুষ্ঠিত হৈ আছে দেৱাৰে পুৱা 9 বজাৰ পৰা পুৱা 11:30 বজালৈ অনুষ্ঠিত হৈছে প্ৰথমটো ভাগৰ পৰীক্ষা দুপৰীয়া 1:30 বজাৰ পৰা বিয়লি 4 বজালৈ হ'ব দ্বিতীয়টো পৰীক্ষা ৰাজ্যৰ 1484 টা কেন্দ্ৰত অনুষ্ঠিত হৈছে নিযুক্তি পৰীক্ষা চতুর্থ বর্গৰ পৰীক্ষাত অৱতীৰ্ণ হৈছে 1329132 গৰাকী প্ৰাৰ্থী 42টা বিভাগত 5023টা পদৰ বাবে অনুষ্ঠিত হৈছে চতুর্থ বর্গৰ পৰীক্ষা পৰীক্ষা কেন্দ্ৰসমূহত গঢ়ি তোলা হৈছে কটকটীয়া নিৰাপত্তা দেৱাৰে পুৱাৰে পৰা পৰীক্ষা কেন্দ্ৰসমূহৰ বাহিৰত পৰীক্ষাৰ্থীৰ দীঘলীয়া শাৰী চতুর্থ বর্গৰ পৰীক্ষাৰ বাবে কৰ্তন থাকিল ইণ্টাৰনেট সেৱা পুৱা 8:30 বজাৰ পৰা দেওবাৰে বিয়লি 4 বজালৈ কৰ্তন কৰা হৈছে ইণ্টাৰনেট সেৱা অন্যান্য প্ৰান্তৰ লগতে শিৱসাগৰতো এডিআৰৰ চতুৰ্থ বৰ্গৰ পৰীক্ষা নিয়াৰিকৈ অনুষ্ঠিত কৰিছে আৰক্ষী প্ৰশাসনে শিৱসাগৰ জিলাৰ মুঠ 72টা কেন্দ্ৰত অনুষ্ঠিত হৈছে এডিআৰৰ চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষা দেওবাৰে পৰীক্ষাৰ বাবে কৰ্তন কৰা হৈছে ইণ্টাৰনেট সেৱা এডিআৰৰ চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ বাবে গুছাগাঁৱৰ ছেইণ্ট এণ্টনি হাই স্কুলত পৰীক্ষাৰ্থীৰ ভিৰ পোৱাতেই হ'ল পৰীক্ষা কেন্দ্ৰৰ বাহিৰত আৰক্ষী অৰ্ধসামৰিক বাহিনীয়ে তন্ন তন্নকৈ পৰীক্ষা কৰিলে পৰীক্ষাৰ্থীসকলক গোসাইগাঁও মহাবিদ্যালয়ৰ পৰীক্ষা কেন্দ্ৰৰ বাহিৰত একাংশ শিক্ষিত যুৱকৰ ব্যতিক্ৰমী পদক্ষেপ শিক্ষাৰ্থীৰ পৰীক্ষাৰ্থীৰ দুচকীয়া চাৰিচকীয়া বাহন ৰখাৰ বাবে যুৱকসকলে বনাইছে অস্থায়ী কাৰ পাৰ্কিং 20-50 টকাৰ বিনিময়ত নিজৰ জিম্মাত ৰাখিছে বাহনসমূহ ৰাজ্যৰ আন জিলাৰ লগতে কোকৰাঝাৰতো অনুষ্ঠিত হৈছে এডিআৰৰ চতুৰ্থ বৰ্গৰ পৰীক্ষা দেওবাৰে পুৱাৰে পৰা পৰীক্ষা কেন্দ্ৰসমূহত দেখা গ'ল চাকৰি প্ৰত্যাশীৰ দীঘলীয়া শাৰী পৰীক্ষা কেন্দ্ৰসমূহত কটকটীয়া নিৰাপত্তা বেষ্টনী দৰঙৰ 44টা কেন্দ্ৰত অনুষ্ঠিত হৈছে এডিআৰৰ পৰীক্ষা দেওবাৰে পিছবেলা 25টা কেন্দ্ৰত অনুষ্ঠিত হ'ব পৰীক্ষা দেওবাৰে আগবেলা এডিআৰৰ পৰীক্ষা 30,001 পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছে পাছবেলা 21,300 পৰীক্ষাৰ্থী অৱতীৰ্ণ হ'ব এডিআৰৰ পৰীক্ষাত কুলা ডেমহীয়া শিশুলৈ এডিআৰৰ পৰীক্ষা দিবলৈ আহিল এগৰাকী পৰীক্ষাৰ্থী মঙলদৈ মহাবিদ্যালয় পৰীক্ষা কেন্দ্ৰত দেখিবলৈ পোৱা গ'ল এই দৃশ্য অভিভাৱকৰ কোলাত কেঁচুৱাটো দি পৰীক্ষাত বহিল মাতৃ শোণিতপুৰ জিলাৰ 84টা কেন্দ্ৰ দেওবাৰে আগবেলা অনুষ্ঠিত হৈছে এডিআৰৰ পৰীক্ষা দেওবাৰে চতুৰ্থ বৰ্গৰ পৰীক্ষাত 41,111 গৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছে ঠিক একেদৰে পিছবেলা জিলাখনৰ 41টা কেন্দ্ৰত 26,661 গৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হ'ব যোৱা আড্ডাস্থলীলৈ পৰিণত হৈছে ধুবুৰী চহৰ এই চহৰখনৰ পাৰ্শ্বৱৰ্তী একাংশ দুৰ্গম অঞ্চলত এফালে নাও খেল প্ৰতিযোগিতাৰ গইনালৈ যোৱাৰ আড্ডা বহে এই অভিযোগ গুৰুতৰ আৰু আনহাতে কালী পূজাৰ গইনালৈ চহৰখনৰ ঠায়ে ঠায়ে এতিয়া যোৱাৰ আড্ডা আৰম্ভ হোৱাৰো উঠিছে গুৰুতৰ অভিযোগ মহানগৰী গুৱাহাটীত সুৰাপাইৰ ভয়ংকৰ কাণ্ড শনিবাৰে নিশা মন্দিৰৰ সমীপত সুৰাপান কৰিবলৈ বাধা দিয়াৰ বাবে উদণ্ড যুৱকৰ দলে জ্বলাই দিলে পদপথৰ দোকান ভাঙি চুৰমাৰ কৰিলে কেইবাখনো পদপথৰ দোকান 6 মাইলৰ উৰণ সেতুৰ সমীপতে সংঘটিত এই ভয়ানক ঘটনা 6 মাইলৰ একাংশ ব্যৱসায়ীৰ ওপৰত তাণ্ডৱ চলালে একাংশ উদণ্ড সুৰাপাৰীয়ে গ্ৰাহক আৰু ৰাইজৰ উপস্থিতিতে এফালৰ পৰা কেইবাখনো দোকান চূৰ্ণ বিচূৰ্ণ কৰাৰ লগতে জ্বলাই দিলে আন এখন দোকান কেৱল ইমানেই নহয় গুণ্ডা বাহিনীৰ আক্ৰমণত আহত কেইবাজনো ব্যৱসায়ী উৰণহেতুৰ তলত থকা এটা মন্দিৰত সুৰা সেৱনক কেন্দ্ৰ কৰি সংঘটিত হৈছে এই ভয়ংকৰ কাণ্ড উদণ্ড যুৱকৰ দলটোৱে মন্দিৰৰ সমীপতে সেৱন কৰিছিল সুৰা এগৰাকী প্ৰত্যক্ষদৰ্শী মহিলাই বাধা প্ৰদান কৰাত উদণ্ড যুৱকৰ দলটোৱে সংঘটিত কৰিলে ভয়ানক কাণ্ড ধুবুৰীৰ টিপকাই নদীত সংঘটিত নাও দুৰ্ঘটনাত এটি শিশুৰ মৃত্যু ঘটিছে দেওবাৰে পুৱা চলা অভিযানত এটি 3 বছৰীয়া কন্যা শিশুৰ মৃতদেহ উদ্ধাৰ কৰা হ'ল পুৱাৰ ভাগত নূৰ আখতাৰ নামৰ শিশুটিৰ মৃতদেহ উদ্ধাৰ কৰিলে উদ্ধাৰকাৰী বাহিনীয়ে শনিবাৰে নিশাৰে পৰা নিৰুদ্দেশ হৈ আছিল শিশুটি শনিবাৰে নিশা নাও দুৰ্ঘটনাত পতিত হৈছিল বিবাহ যাত্ৰী কঢ়িওৱা নাওখন দুখন যন্ত্ৰচালিত নাৱৰ মাজত হৈছিল মুখামুখি সংঘৰ্ষ নাওখন আছিল 34গৰাকী বিবাহ যাত্ৰী কঢ়িয়াই নিয়া এখন নাও আৰু 33গৰাকী নদীৰ বুকুৰ পৰা সুকলমে উদ্ধাৰ কৰা হৈছিল শিলচৰৰ ডায়েগনষ্টিক চেণ্টাৰৰ বিৰুদ্ধে ৰোগীক ভুল ৰিপৰ্ট দিয়াৰ উঠিছে গুৰুতৰ অভিযোগ ৰোগীৰ পৰিয়ালে মালিক আৰু চিকিৎসকৰ বিৰুদ্ধে ৰুজু কৰিছে গোচৰ ডায়েগনষ্টিক চেণ্টাৰটোত কৰা পৰীক্ষাৰ অন্তত এগৰাকী ৰোগীৰ দেহত ষ্টোন ধৰা পৰে কিন্তু আন ঠাইত কৰা পৰীক্ষাৰ অন্তত সেই ৰিপৰ্ট ভুল প্ৰমাণিত হৈছিল গৰাখহনীয়াৰ কবলত গহপুৰৰ দক্ষিণ অঞ্চল ব্ৰহ্মপুত্ৰৰ সুঁতি লিমাৰঘাট নদীৰ খহনীয়াৰ ফলত ৰাওনামুখ পঞ্চায়তৰ বহু লোকে হেৰুৱাইছে ঘৰ বাৰী মাটি চৰকাৰক খহনীয়া প্ৰতিৰোধৰ বাবে আবেদন জনাইছে যদিও কোনোধৰণৰ গুৰুত্ব নিদিয়াৰ অভিযোগ স্থানীয় লোকৰ
বছৰৰ ছটা মাহে কৃত্রিম বানপানীত বুৰ গৈ থাকে উত্তৰ গুৱাহাটীৰ বহুকেইটা অঞ্চল। এই সন্দৰ্ভত কৃত্রিম বানত আবদ্ধ লোকসকলে বহুবাৰ আবেদন নিবেদন কৰাৰ পিছতো কামৰূপ জিলা প্ৰশাসন কিম্বা উত্তৰ গুৱাহাটী পৌৰসভাই কোনো ধৰণৰ গুৰুত্ব নিদিয়াৰ অভিযোগ। নুমলীগড়ৰ বনৰীয়া হাতীৰ উপদ্ৰৱ আছে অব্যাহত। নুমলীগড়ৰ গুটিবাৰী অঞ্চলৰ এখন চাহ বাগিচাত দুই গজৰাজে তৰাময়া ৰণ কৰা দৃশ্য বন্দী হল প্ৰত্যক্ষদৰ্শীৰ কেমেৰাত। গজৰাজৰ এইযোৰ চাবলৈ বহু লোকৰ ভিৰ ঘটিল অঞ্চলটো। শনিবাৰৰ পৰা দুদিনীয়াকৈ কলিয়াবৰৰ নিজ চিলাবন্ধাত অনুষ্ঠিত হৈছে মহাপালনা মহোৎসৱ। এক শৰণ ভাগৱতী সমাজৰ প্ৰতিষ্ঠাতা আচাৰ্য শ্ৰী শ্ৰী ইলাৰাম দাস বাপ ঈশ্বৰৰ তিৰুভাৱ তিথি উপলক্ষে পালন কৰা হৈছে মহাপালনা মহোৎসৱটি। মহানগৰী খানাপাৰাস্থিত পদাধিকাৰী মহাবিদ্যালয়ৰ প্ৰেক্ষাগৃহত সম্বৰ্ধনা অনুষ্ঠান। গোৱাত অনুষ্ঠিত 24 সংখ্যক ৰাষ্ট্ৰীয় পেৰা সাঁতোৰ খেলত অসমৰ 5 খেলুৱৈয়ে 9টা পদক অৰ্জন কৰাৰ বাবে অসম পেৰালিম্পিক সন্থাই জনালে বিশেষ সম্বৰ্ধনা। চলিত বৰ্ষৰ 15 নৱেম্বৰত মুক্তি লাভ কৰিব অভিমন্যু নামৰ ছবিখনে। বাস্তৱ পটভূমিৰ আধাৰত নিৰ্মিত নতুন অসমীয়া কথাছবি অভিমন্যুৰ প্ৰযোজনা শব্দম এণ্টাৰটেইনমেণ্টৰ হৈ মতলেবুদ্দিন আহমেদৰ, সহ প্ৰযোজনা সবেহা শব্দম আৰু কাৰ্যবাহী প্ৰযোজনা দেৱজিৎ মজুমদাৰৰ। গোৱালপাৰা জিলাৰ জলেশ্বৰত ইলিছ মাছৰ উজান দেখা গৈছে। উভয় নদী হৈ পৰিছে জলেশ্বৰৰ মাছৰ বজাৰত ইলিছ মাছ। জলেশ্বৰ বজাৰত পানীৰ দৰে বিক্ৰী হৈছে ইলিছ মাছ। 300-400 টকাত বিক্ৰী হৈছে প্ৰতি কিলো ইলিছ মাছ। তামাৰহাটৰ মেধাবী ছাত্ৰ মহম্মদ আবু হাছমিউ দোজাৰ সফলতা। ধুবুৰী জিলাৰ তামাৰহাটৰ হৰিপুৰ গাঁৱৰ মহম্মদ আবু হাছমিউ দোজাই 2024 চনৰ নেশ্যনেল ডিফেন্স একাডেমী পৰীক্ষাত সুখ্যাতিৰ উত্তীৰ্ণ হোৱা অঞ্চলটোলৈ সুনাম কঢ়িয়াই আনিছে। কাজিৰঙাত অনুষ্ঠিত সৰু অসম ভিত্তিক দিবা নৈশ ফুটবল প্ৰতিযোগিতাত বিদেশী মূলৰ খেলুৱৈয়ে কৰিছে অংশগ্ৰহণ। এই ফুটবল প্ৰতিযোগিতাত নৰ্থ ইষ্ট আলিয়াৰ দলটোৰ হৈ আইভৰি কোষ্টৰ দেশৰ আদামা নামৰ খেলুৱৈগৰাকীয়ে অংশগ্ৰহণ কৰিছে। ব্যাপক কৰ ফাঁকিৰে নগাঁৱত ফটকাৰ ব্যৱসায় চলাইছে একাংশ অনা অসমীয়া ব্যৱসায়ী। এই ক্ষেত্ৰত ৰহস্যজনকভাৱে নীৰৱ ভূমিকা পালন কৰিছে নগাঁও জিলা প্ৰশাসনেও। বজাৰত ভৰি পৰিছে বিবিধ ধৰণৰ ফটকা আতচবাজি। পোহৰৰ উৎসৱ দীপাৱলী সমাগত। বোকাখাটত মাটিৰ চাকি নুনাবাতি আদি মাটিৰ সামগ্ৰী নিৰ্মাণত ব্যস্ত মৃৎশিল্পীসকল। কিন্তু মিঠাতেলৰ মূল্য বৃদ্ধিৰ বাবে বোকাখাটৰ মৃৎশিল্পীসকলৰ উপাৰ্জনতো পৰিছে বিৰূপ প্ৰভাৱ। সমগ্ৰ ৰাজ্যৰ লগতে কলিয়াবৰতো চলিছে দীপান্বিতাৰ ব্যাপক প্ৰস্তুতি। বিভিন্ন ধৰণৰ ফটকাৰ সমান্তৰালকৈ বজাৰ ভৰি পৰিছে ৰং বিৰঙী বিভিন্ন লাইটেৰে। অৱশ্যে দীপাৱলী উপলক্ষে বিভিন্ন সামগ্ৰীৰে ভৰি পৰিছে কলিয়াবৰৰ আম বাগান বজাৰখনত। দীপাৱলীৰ প্ৰাক মুহূৰ্তত বজাৰত অৱশ্যে উপলব্ধ হৈছে লক্ষাধিক টকাৰ সামগ্ৰী। এইবেলি দীপাৱলী উপলক্ষে মীমাশ্ৰী কলিতা নামৰ মহিলাগৰাকীয়ে প্ৰস্তুত কৰিছে কেইবাটিও প্ৰকাৰৰ মমবাতি। দীপাৱলী পোহৰাই তুলিবলৈ সাজু মীমাশ্ৰীৰ এই ৰঙীন মমবাতিবোৰ। দীপাৱলী প্ৰাকক্ষণত বাক্সাৰ ৰূপহীৰ ৰাজা বিল গাঁৱৰ মৃৎশিল্পীসকলৰ ভীষণ ব্যস্ততা। বিগত কিছুদিন ধৰি বজাৰ বিক্ৰী কৰিবলৈ ৰূপহীৰ ৰাজা বিল গাঁৱৰ মৃৎশিল্পীসকলে তৈয়াৰ কৰি উলিয়াইছে হাজাৰ হাজাৰ মাটিৰ চাকি। দীপাৱলীলৈ মাজত আৰু মাত্ৰ 3টা দিন বাকী থকা অৱস্থাত শিৱসাগৰৰ আতচবাজিৰ দোকানত দেখা গৈছে গ্ৰাহকৰ যথেষ্ট ভিৰ। বিগত বৰ্ষসমূহৰ তুলনাত এইবাৰ কম প্ৰাবল্যৰ আতচবাজি বিক্ৰীতহে অধিক গুৰুত্ব দিছে ব্যৱসায়ীসকলে। 35 লাখ টকাৰ বাজেটেৰে কৰিমগঞ্জত জাক জমকতাৰে পালন কৰিবলৈ সাজু হৈছে কালী পূজা এখন। আৰু কৰিমগঞ্জ চহৰত কেইবাখনো বিগ বাজেটৰ পূজা এইবেলি অনুষ্ঠিত হৈছে। ইয়াৰ ভিতৰত 5খন পূজা কমিটিৰ বাজেটেই হৈছে 20 লাখ টকা। কৰিমগঞ্জৰ আটাইতকৈ বিগ বাজেটৰ পূজাখন হৈছে কৰিমগঞ্জ কলেজৰ খেলপথাৰত অনুষ্ঠিত হ'বলগীয়া ৰক্তিমা ক্লাবৰ পূজা। ইয়াত প্ৰায় 35 লাখ টকাৰ বাজেটেৰে আয়োজন কৰা হৈছে কালী পূজা। অযোধ্যাৰ ৰাম মন্দিৰৰ আৰ্হিত নিৰ্মাণ কৰা হৈছে পূজাৰ বিশাল মণ্ডপ। মুম্বাইৰ বান্দ্ৰাস্থিত 1 নম্বৰ ৰেলৱে প্লাটফৰ্মত পদপিষ্ট হোৱাৰ এটা ঘটনা। হঠাৎ এখন যাত্ৰীবাহী ৰেল অহাৰ পিছতে যাত্ৰীসকলৰ মাজত লাগিল দৌৰাদৌৰি। এই ঘটনাত 9গৰাকী লোক আঘাতপ্ৰাপ্ত হৈছে। এই ঘটনাত আহতসকলক ততাতৈয়াকৈ উদ্ধাৰ কৰি হাস্পতালত ভৰ্তি কৰোৱা হৈছে। উত্তৰ প্ৰদেশৰ কানপুৰত 4 মাহ পূৰ্বে নিৰুদ্দেশ হোৱা মহিলাৰ মৃতদেহ উদ্ধাৰ কৰা হ'ল। জিমৰ প্ৰশিক্ষকে মহিলাগৰাকীক হত্যা কৰাৰ কথা স্বীকাৰ কৰিছে। আৰক্ষীৰ সোধা পোছাত পোহৰলৈ অহা এই সমস্ত ঘটনাই সমগ্ৰ উত্তৰ প্ৰদেশত চাঞ্চল্যৰ সৃষ্টি কৰিছে। ইজৰাইলৰ ইৰাণ আক্ৰমণক লৈ বিশ্বজুৰি অব্যাহত প্ৰতিক্ৰিয়া। শুকুৰবাৰে নিশা ইৰাণৰ দীৰ্ঘ দূৰত্ব ভেদি ক্ষেপণাস্ত্ৰৰে আক্ৰমণ কৰিছিল ইজৰাইলে। ইজৰাইলক ক্ষতি কৰিবলৈ চেষ্টা কৰিলে ভয়ংকৰ পৰিস্থিতিৰ সন্মুখীন হ'ব লাগিব ইৰাণ বুলি দিছে ইজৰাইলে সকিয়নি। শুকুৰবাৰে ইৰাণৰ কেইবাটাও স্থানত মিছাইলেৰে আক্ৰমণ কৰাৰ পিছত ইজৰাইলে শেষ সকিয়নি প্ৰদান কৰিলে ইৰাণক। মধ্যপ্ৰাচ্যত ইজৰাইলে শান্তি বিচাৰে যদিও ইৰাণৰ পৰা অহা ভাবুকিসমূহৰ প্ৰত্যুত্তৰ দিবলৈ সাজু হৈছে ইজৰাইল।
ভাৰতত থকা দেশখনৰ ৰাষ্ট্ৰদূত ৰিউভেন আজাৰে প্ৰকাশ কৰা অনুসৰি প্ৰত্যক্ষ বা পৰোক্ষভাৱে ইৰাণৰ পৰা অহা ভাবুকিসমূহ প্ৰতিৰোধ কৰিবলৈ ইছৰাইলৰ ক্ষমতা আছে। ইৰাণৰ বহু লক্ষ্যত আঘাত কৰাৰ ক্ষমতা আছে ইছৰাইলৰ। ইজৰাইলে কৰা আক্ৰমণ ইৰাণৰ ক্ষেপণাস্ত্ৰ প্ৰতিৰক্ষা ব্যৱস্থাও ৰোধ কৰিবলৈ সক্ষম নহয়, কিয়নো ইৰাণৰ ড্ৰোন আৰু ক্ষেপণাস্ত্ৰ প্ৰতিৰক্ষা ব্যৱস্থাক লক্ষ্য কৰি শুকুৰবাৰে চলিছিল ইজৰাইলৰ আক্ৰমণ। হামাছ আৰু হিজবুল্লাৰ সৈতে ইজৰাইলৰ বিৰুদ্ধে ইৰাণে চাহযুদ্ধত লিপ্ত হোৱাৰ অভিযোগ। ইজৰাইলী ৰাষ্ট্ৰদূতগৰাকীয়ে ইতিপূৰ্বে 1 অক্টোবৰত ইৰাণে ইজৰাইললৈ লক্ষ্য কৰি প্ৰায় 200টা বেলিষ্টিক মিছাইল নিক্ষেপ কৰিছিল, যিয়ে স্বৰূপ উদঙাই দিছিল ইৰাণৰ দৰে এখন ৰাষ্ট্ৰৰ। মেক্সিকোত এটা ভয়ংকৰ দুৰ্ঘটনা। এখন ট্ৰেক্টৰৰ সৈতে যাত্ৰীবাহী বাছৰ মুখামুখি সংঘৰ্ষ। দুৰ্ঘটনাৰ পিছতে এডখ হাৱৈত বাগৰি পৰিল বাছ আৰু ট্ৰেক্টৰ। দুৰ্ঘটনাত 19 জনকৈ লোকৰ মৃত্যু ঘটাৰ লগতে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে আন 6 জন লোক। মেক্সিকোৰ মধ্য ৰাজ্য জাকাটেকাছত সংঘটিত হৈছে এই ঘটনা। ছয়গাঁৱৰ ৰাজহচক্ৰ বিষয়ৰ কাৰ্যালয় বিলুপ্তিৰ বিৰুদ্ধে ধাৰাবাহিক প্ৰতিবাদ অব্যাহত আছে। ছয়গাঁৱৰ 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ছয়গাঁও সুৰক্ষা সমিতিৰ উদ্যোগত এই প্ৰতিবাদী কাৰ্যসূচী। প্ৰতিবাদত অংশগ্ৰহণ কৰিলে প্ৰাক্তন বিধায়ক কমলাকান্ত কলিতায়ো। মুকলিৰ এবছৰ নহওঁতে মালিগাঁও উৰণ সেতুত ফাট মেলিছে News18ৰ বাতৰিৰ পিছতে ঘটনাস্থলীত উপস্থিত হল বিভাগীয় কৰ্তৃপক্ষ। নৱনিৰ্মিত সেতুখনত ফাট মেলাৰ পিছতে আতংকিত পথচাৰীসকল। খোৱাপানীৰ পিছত মহানগৰী বিদ্যুতৰো অপচয় হৈছে। মহানগৰীৰ ভৱেন্দ্ৰনাথ শইকীয়া পথত দিনৰ ভাগতেই জ্বলি থাকিল ষ্ট্ৰীট লাইট। গুৱাহাটী পৌৰ নিগম আৰু শক্তি বিভাগৰ দায়িত্ব জ্ঞানহীনতাত সচেতন মহলৰ মাজত প্ৰতিক্ৰিয়া। বিজেপিক মুকলি প্ৰত্যাহ্বান ৰকিবুল হুছেইনৰ। আৰ এছ এছক চামগুৰি হালপাৰা কাণ্ডৰ তদন্তৰ আহ্বান সাংসদজনৰ। ঘটনাৰ সকলো প্ৰমাণ দিবলৈ সাজু হৈছে ৰকিবুল হুছেইন। মজিবুৰ ৰহমান নামৰ লোকজনৰ ঘৰত নিষিদ্ধ মাংসৰে ভোজ ভাতৰ আয়োজন কৰাৰ অভিযোগ আনিছিল ৰকিবুল হুছেইনে। CPIML প্ৰাৰ্থিত্ব প্ৰত্যাহাৰৰ আহ্বান ভূপেন বৰাৰ। কংগ্ৰেছৰ ভোট বিভাজন নোহোৱাৰ স্বাৰ্থত এই আহ্বান প্ৰদেশ কংগ্ৰেছৰ সভাপতিজনৰ। 2026ৰ নিৰ্বাচনত CPIML সমষ্টিটোৰ প্ৰাৰ্থিত্বৰ টোপ দিছে ভূপেন বৰাই। CPIMLয়ে প্ৰত্যাহাৰ নকৰে বিৰোধী বিহালীৰ প্ৰাৰ্থিত্ব। ভূপেন বৰাক বিহালীলৈ নাহিবলৈ আহ্বান কৰিলে বিবেক দাসে আনহাতে ক্ষমা খুজিবলৈহে ভূপেন বৰাক বিহালীলৈ আহিবলৈ কলে। CPIMLক প্ৰাৰ্থিত্ব প্ৰত্যাহাৰৰ আহ্বানৰ পিছতে ভূপেন বৰাক উভতি ধৰিলে লুৰিণজ্যোতি গগৈ। এটা সমষ্টিৰ ক্ষেত্ৰতে মিত্ৰতাৰ ধৰ্ম মানি নচলা কংগ্ৰেছে 126টা সমষ্টিৰ ক্ষেত্ৰত কি কৰিব বুলি প্ৰশ্ন উত্থাপন কৰিছে লুৰিণজ্যোতি গগৈয়ে। ৰকিবুল হুছেইনক সুৰাধাৰ সমালোচনা। ভৱেশ কলিতাৰ চামগুৰিত ৰকিবুল হুছেইনৰ দাদাগিৰি নচলিব বুলি হুংকাৰ বিজেপিৰ ৰাজ্যিক সভাপতি। ৰকিবুল হুছেইনক পৰাজয়ৰ ভয়ে খেদি ফুৰা বুলি কৰিলে মন্তব্য। ষ্টাৰ কেম্পেইনৰ তালিকাক লৈ কংগ্ৰেছৰ সমালোচনা। মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ ষ্টাৰ কেম্পেইনৰ তালিকাৰ পৰাই কংগ্ৰেছৰ উদ্দেশ্য আৰু স্বৰূপ বুজিব পাৰি বুলি কটাক্ষ কৰিলে মন্ত্ৰীজনে। চামগুৰিৰ বিজেপি কৰ্মীৰ মৃত্যুৰ ঘটনাৰ তদন্তৰ দাবী কৰিছে ৰকিবুল হুছেইনে। বিজেপি কৰ্মীজনৰ মৃত্যুত শোক প্ৰকাশ কৰিছে। সাংবাদিকৰ আক্ৰমণৰ ঘটনাৰো তদন্ত বিচাৰিছে ৰকিবুল হুছেইনে। চামগুৰিৰ বিজেপিৰ জয় দাবী কৰিছে বিধায়ক দিগন্ত কলিতাই। বিজেপিৰ প্ৰাৰ্থী দীপ্লু ৰঞ্জন শৰ্মাক ৰাইজে সহযোগ আগবঢ়োৱা বুলি দাবী কৰিছে বিধায়কজনে। সাংসদ ৰকিবুল হুছেইনকো সমালোচনা কৰিছে দিগন্ত কলিতাই। ৰাজ্যৰ 5 সমষ্টি তুংগত এতিয়া উপ নিৰ্বাচনৰ প্ৰচাৰ সমস্যাক আওকাণ কৰি পৰস্পৰক সমালোচনাৰে নিৰ্বাচনী বৈতৰণী পাৰ হোৱাৰ চেষ্টা। শাসক বিৰোধী ৰাজনৈতিক নেতাৰ বাকযুদ্ধত গৰম। ধলাই, বিহালী, চামগুৰি, বঙাইগাঁও, ছিডলি সমষ্টিৰ আকাশপথা। বিহালী বিজেপিৰ ৰথী মহাৰথীৰ নিৰ্বাচনী প্ৰচাৰ। মন্ত্ৰী পীযুষ হাজৰিকাৰ লগতে নিৰ্বাচনী প্ৰচাৰত অংশ ললে ৰাজ্যসভাৰ সাংসদ ৰামেশ্বৰ তেলী, সাংসদ কামাখ্যা প্ৰসাদ তাছা আদিকে ধৰি বহুকেইগৰাকী চাহ জনগোষ্ঠীয় নেতাই। বিৰোধীৰ সমালোচনাৰ প্ৰত্যুত্তৰ মন্ত্ৰী পীযুষ হাজৰিকাৰ তৰুণ গগৈয়ে 1994 চনত মাৰ্ঘেৰিটাৰ উপ নিৰ্বাচনৰ প্ৰাৰ্থী আছিল। তেওঁ মাৰ্ঘেৰিটাৰ স্থানীয় প্ৰাৰ্থী আছিল নেকি বুলি প্ৰশ্ন কৰিছে মন্ত্ৰীজনে। 13 নৱেম্বৰত 5 সমষ্টিৰ ভোটাৰে নিৰ্ণয় কৰিব 38 জন প্ৰাৰ্থীৰ ভাগ্য। শুকুৰবাৰে মনোনয়নৰ অন্তিম দিনা 5টা সমষ্টিৰ 20গৰাকী প্ৰাৰ্থীয়ে মনোনয়ন দিলে 23 নৱেম্বৰত ওলাব ধলাই, বিহালী, চামগুৰি, বঙাইগাঁও, ছিডলিৰ ফলাফল। কংগ্ৰেছৰ পৰিয়ালকেন্দ্ৰিক ৰাজনীতিক সমালোচনা মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ কংগ্ৰেছৰ বংশবাদ সদায় নচলে বুলি কটাক্ষ কৰিলে চামগুৰিত বিজেপি প্ৰাৰ্থী দীপ্লু ৰঞ্জন শৰ্মাৰ বিজয় নিশ্চিত বুলিও ভৱিষ্যৎবাণী। বাক্সা বিজেপিৰ সদস্য ভৰ্তি অভিযান। বাক্সাৰ জলাহত অনুষ্ঠিত হল যোগদান কাৰ্যসূচী। বিজেপিলৈ ৰমেন মদাহী পৰিষদীয় নিৰ্বাচনত প্ৰাৰ্থিত্ব লাভ কৰিব পাৰে ৰমেন মদাহীয়ে। ত্ৰিপুৰাৰ গাছিৰাম গাঁওখনত গুলীবিদ্ধ এগৰাকী কৃষকৰ মৃত্যুক লৈ চাঞ্চল্যৰ। মৃত কৃষকজন আদিৰাইৰ ৰেং কৃষিপথাৰত ব্যস্ত থকাৰ সময়তে ভৰিত গুলীবিদ্ধ হৈছিল লোকজন। ঘটনা সন্দৰ্ভত গোচৰ ৰুজু কৰি তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে। মেঘালয় পি এ চাংমা আন্তঃৰাষ্ট্ৰীয় চিকিৎসা মহাবিদ্যালয়ৰ টুখলমাখল পৰিৱেশ এন এম চিৰ স্বীকৃতি লাভ কৰাৰ পিছতে USTM অডিটৰিয়ামৰ বিশেষ কাৰ্যসূচী। অনুষ্ঠানত পি এ চাংমাৰ পুত্ৰ মুখ্যমন্ত্ৰী কনৰেড চাংমাৰ লগতে বহুসংখ্যক গণ্য মান্য লোক উপস্থিত থাকে। 150গৰাকী শিক্ষাৰ্থীয়ে অধ্যয়ন কৰিব পাৰিব চিকিৎসা মহাবিদ্যালয়খনত। নৱেম্বৰৰ প্ৰথম সপ্তাহৰ পৰা পি এ চাংমা আন্তঃৰাষ্ট্ৰীয় চিকিৎসা মহাবিদ্যালয় হাস্পতালখনত আৰম্ভ হ'ব পাঠদান।
ঝাড়খণ্ডত অসমৰ মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ অভিযান ৰাজ্যখনৰ বিজেপি নেতা কমলেশ ৰামৰ বাহগৃহ দলীয় কৰ্মীসকলক সম্বোধন কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কমলেশ ৰামক বিজেপিৰ সম্পদ বুলি অভিহিত কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰাক্তন সাংসদ ডক্টৰ ৰবীন্দ্ৰ কুমাৰ ৰায়ক ঝাৰখণ্ড বিজেপিৰ কাৰ্যকৰী সভাপতি হিচাপে নিযুক্তি বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাই কাৰ্যকৰী সভাপতি হিচাপে নিযুক্তি দিছে ৰায়ক ছত্তীশগড়ৰ ৰায়পুৰৰ জগন্নাথ মন্দিৰত দেশৰ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু জগন্নাথ মন্দিৰত পূজা অৰ্চনা আগবঢ়াই মনোমাংসা পূৰণাৰ্থে প্ৰাৰ্থনা কৰিলে ৰাষ্ট্ৰপতিগৰাকীয়ে গুজৰাটৰ উদনা ৰেলৱে ষ্টেচনত ভিৰ দি বাট নোপোৱা অৱস্থা হ'ল দীপাৱলীৰ ছট পূজা উপলক্ষে ষ্টেচনটোত ভিৰ কৰিলে বহুসংখ্যক ৰেলযাত্ৰীয়ে ৰেলযোগে নিজ নিজ লক্ষ্যস্থান অভিমুখে ভিৰ কৰিছে যাবলৈ বহুসংখ্যক যাত্ৰীয়ে ষ্টেচনত ডিজে ক্লাৰ্ক কেণ্টৰ বিয়োগ ঘটিল দুৰাৰোগ্য কৰ্কট ৰোগেৰে যুঁজি যুঁজি অৱশেষত হাৰ মানিলে ডিজে ক্লাৰ্ক কেণ্টে 58 বছৰ বয়সত মৃত্যু ঘটিল কেণ্টৰ ছচিয়েল মিডিয়াযোগে ক্লাৰ্ক কেণ্টৰ পৰিয়ালে কথাখিনি সদৰি কৰে লেবাননৰ পিছত ইৰাণত আক্ৰমণ ইজৰাইলৰ ইৰাণৰ ৰাজধানী তেহৰাণত ধাৰাষাৰ বোমা বৰ্ষণ কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে 1 অক্টোবৰত ইৰাণে ইজৰাইলত চলোৱা ক্ষেপণাস্ত্ৰ আক্ৰমণৰ প্ৰতিশোধ ইজৰাইলৰ আক্ৰমণৰ বাবে সাময়িকভাৱে বন্ধ ৰাখিলে ইৰাণৰ অসামৰিক বিমান পৰিবহণ সেৱা সলনি কৰা হ'ল তেহৰাণৰ পৰা চলাচল কৰিবলগীয়া কেইবাখনো বিমানৰ যাত্ৰা পথ কেইবাখনো বিমান বাতিল কৰিলে ইৰাণৰ সামৰিক বাহিনীয়ে মধ্যপ্ৰাচ্যত আমেৰিকাৰ বিদেশ মন্ত্ৰীৰ ভ্ৰমণৰ সামৰণিৰ পিছতে ইৰাণত আক্ৰমণ ইজৰাইলৰ চিৰিয়াই ইৰাণৰ আকাশমাৰ্গত ক্ষেপণাস্ত্ৰৰ উপস্থিতি ধৰা পেলোৱাৰ কথা সদৰি কৰিছে ইজৰাইলে ইৰাণ আক্ৰমণ কৰাৰ পিছতে এতিয়া মধ্যপ্ৰাচ্যত সৃষ্টি হৈছে তীব্ৰ উত্তেজনা ইজৰাইলৰ ইৰাণ আক্ৰমণৰ সন্দৰ্ভত ফাদিল হৈছে আমেৰিকাৰ গোপন পত্ৰ আমেৰিকাৰ চোৰাংচোৱা বিভাগে প্ৰস্তুত কৰিছিল দুটাকৈ ফাইল গোপন ফাইলত আছিল ইৰাণৰ বহুকেইটা সামৰিক ঘাটিৰ চোৰাংচোৱা উপগ্ৰহৰ ছবি তথ্য আৰু ক্ষেপণাস্ত্ৰ ভাণ্ডাৰৰ বিশদ বিৱৰণী বাংলাদেশৰ হিন্দু সংখ্যালঘুসকলৰ মহাসমাৱেশ সংখ্যালঘু হিন্দুসকলৰ সংগঠন বাংলাদেশ সনাতন জাগৰণ মঞ্চৰ আয়োজন কৰা এই সমাৱেশত লাখ লাখ হিন্দু লোকে সমবেত হ'ল একেলগে দেশখনত সংখ্যালঘু লোকৰ ওপৰত চলি অহা নিৰ্যাতন বন্ধ কৰা সম অধিকাৰ আৰু সুশাসনৰ দাবীতে এই সমাৱেশ পুনৰ উত্তপ্ত হোৱাৰ দিশে বাংলাদেশৰ পৰিস্থিতি বাংলাদেশৰ অন্তৱৰ্তীকালীন চৰকাৰৰ বিৰুদ্ধে শ্বেখ হাছিনাৰ দল আৱামী লীগে আন্দোলন কাৰ্যসূচী লোৱাৰ হুংকাৰ দিছে নোবেল বিজয় অন্তৱৰ্তীকালীন চৰকাৰৰ মুৰববী মহম্মদ ইউনুছৰ বিৰুদ্ধে অতি শীঘ্ৰে আন্দোলন কৰাৰ দিছে হুংকাৰ অন্তৱৰ্তীকালীন চৰকাৰৰ কাৰ্যকলাপত অসন্তুষ্ট হাছিনাৰ আৱামী লীগৰ অন্য এটা শাখা ছাত্ৰলীগক সন্ত্ৰাসবাদী সংগঠন হিচাপে ঘোষণা কৰিছিল বৰ্তমানৰ চৰকাৰখনে অন্তৱৰ্তীকালীন এই চৰকাৰখনৰ ঘোষণাৰ পিছতে দেশখনত নিষিদ্ধ হৈছিল ছাত্ৰলীগ ইতিমধ্যে আৱামী লীগৰ শ্বেখ হাছিনাসহ 45 জন নেতাকৰ্মীৰ বিৰুদ্ধে জাৰি কৰিছে গ্ৰেপ্তাৰী পৰোৱানাও অন্তৱৰ্তীকালীন চৰকাৰৰ বিৰুদ্ধে আৱামী লীগে ৰাজনৈতিক কাৰ্যকলাপ আৰম্ভ কৰাৰ প্ৰস্তুতি আৱামী লীগৰ সৰু সৰু ৰাজনৈতিক দলৰ সৈতে একত্ৰিত হৈ ৰাজনৈতিক কাৰ্যকলাপ দলটোৰ দেশখনত শীঘ্ৰে নিৰ্বাচন অনুষ্ঠিত নকৰিলে ৰাজপথত আন্দোলন কৰাৰ হুংকাৰ দিছে আগষ্ট মাহত গাদীচ্যুত হৈছিলে শ্বেখ হাছিনা চৰকাৰ 5 আগষ্টত হেলিকপ্টাৰযোগে ভাৰতলৈ পলায়ন কৰিছিল তদানীন্তন প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাই হাছিনা চৰকাৰৰ পতনৰ পিছতে আৱামী লীগৰ কেইবাজনো নেতাকৰ্মী গ্ৰেপ্তাৰ কৰিছিল নতুন অন্তৱৰ্তীকালীন চৰকাৰখনে ভাৰত কানাডাৰ সম্পৰ্কক লৈ নিউজ 18 নেটৱৰ্কৰ সমীক্ষা আৰু এই সমীক্ষাত কেইবাটাও বিষয়ত মত প্ৰকাশ কৰিছে ভাৰতীয় নাগৰিকে প্ৰায় 4,000 লোকক সামৰি কৰা হৈছিল এই সমীক্ষা য'ত সোধা হৈছিল 8টাকৈ প্ৰশ্ন তৃতীয়খন টেষ্টত 113 ৰাণত পৰাস্ত হ'ল ভাৰত ভাৰতৰ বিৰুদ্ধে 113 ৰাণত জয় নিউজিলেণ্ড 12 বছৰৰ মূৰত ঘৰৰ মাটি টেষ্ট শৃংখলা হেৰুৱালে ভাৰতে 2-0 ব্যৱধানত টেষ্ট শৃংখলা দখল নিউজিলেণ্ডৰ 245 ৰাণ কৰি ইনিংছ সামৰে ভাৰতে আগৰতলাৰ এম বি বি ষ্টেডিয়ামত ৰঞ্জী ট্ৰফীৰ খেল চলিছে ত্ৰিপুৰা বনাম মুম্বাইৰ মাজত অনুষ্ঠিত এই ৰঞ্জী ট্ৰফীৰ মেচ দুয়োটা দলৰ মাজত অনুষ্ঠিত হ'ব 4খনকৈ খেল আঘাতপ্ৰাপ্ত ৰিয়ান পৰাগে স্থান নাপালে দক্ষিণ আফ্ৰিকাৰ বাবে ঘোষিত ভাৰতীয় দলটো জয়পুৰত চলিছে ৰিয়ানৰ সোঁফালৰ কান্ধৰ আঘাতৰ চিকিৎসা ৰিয়ানক প্ৰয়োজন হ'ব দীঘলীয়া জিৰণিৰ বুলিও জনাইছে পিতৃয়ে নিফুট হস্ত অসম মাষ্টাৰ্ছ গেমছৰ বেডমিণ্টন প্ৰতিযোগিতা কাৰ্বি আংলং ক্ৰীড়া সন্থাৰ আয়োজনত নিফু ইনডোৰ ষ্টেডিয়ামত বেডমিণ্টন প্ৰতিযোগিতা অংশ ল'ব বিভিন্ন জিলাৰ পৰা 150 গৰাকী খেলুৱৈ নলবাৰীৰ ধমধমাৰ বিদ্যালয়ত ভয়ংকৰ ঘটনা সহপাঠী কেচিৰ আক্ৰমণত আহত হৈছে দশম শ্ৰেণীৰ ছাত্ৰ এজন নলবাৰী মহিনা হাইস্কুলত সংঘটিত এই কাণ্ড কাজিয়াৰ মাজতে সহপাঠীয়ে আক্ৰমণ কৰিছিলে কেচিৰে ছাত্ৰজনক চাবুৱাৰ শিয়ালকাটি চাহ বাগিচাত দলবদ্ধ ধৰ্ষণ কাণ্ড আৰক্ষীৰ জালত 4টা লম্পট বৰ্তমানে পলাতক আন এক অভিযুক্ত কিশোৰীক ধৰ্ষণৰ লগতে ভিডিঅ' ৰেকৰ্ড কৰিছিল লম্পট কেইটা ভুক্তভোগী এজাহাৰৰ ভিত্তিতে ঘটনাৰ তদন্ত আগবঢ়াই নিছে আৰক্ষীয়ে
নলবাৰী ককয়াৰ পত্নী হত্যাৰ অভিযোগত আটক স্বামী ধৃত লোকজন হীৰকনাথ ধৃত মহিলা গৰাকী নবনীতা দাস বিয়াৰ পিছৰ পৰা মহিলা গৰাকী ককত্য যৌতুক বিচাৰি নিৰ্যাতন চলাই অহাৰ অভিযোগ উত্থাপন কৰিছে মহিলা গৰাকীৰ পৰিয়ালে ওদালগুৰি ডিমাকুছিৰ বিদ্যালয়ত আজব ঘটনা পাঠদানৰ সময়তে অদ্ভুত আচৰণ কৰিলে কেইবাগৰাকীও ছাত্ৰীয়ে আৰু চিকিৎসাৰ পিছতো অনুৰূপ আচৰণ ছাত্ৰীকেইগৰাকীৰ অন্ধবিশ্বাসৰ কবলত ছাত্ৰীকেইগৰাকীৰ অভিভাৱক বিভাগৰ অ' এন জি চি কাণ্ডৰ তদন্ত অব্যাহত আৰক্ষী ঘটনাৰ মাষ্টাৰ মাইণ্ড অ' এন জি চিৰ কৰ্মচাৰী তাহিৰুল ইছলামৰ ঘৰত আৰক্ষীৰ পুনৰ অভিযান অ' এন জি চিৰ বিষয়া গ্ৰেপ্তাৰৰ পৰিকল্পনা কৰি গ্ৰেপ্তাৰ হৈছিল কেইবাজনো অভিযুক্ত মুখ্যমন্ত্ৰীলৈ হাতযোৰ কৰি বিদ্যালয় স্থানান্তৰ নকৰিবলৈ আহ্বান কণ কণ শিক্ষাৰ্থীৰ ছয়গাঁও শিক্ষাখণ্ডৰ অন্তৰ্গত চৰাইমাৰী মেৰগান্দা প্ৰাথমিক বিদ্যালয় স্থানান্তৰক লৈ উত্তাল প্ৰতিবাদ প্ৰতিবাদমুখৰ দক্ষিণ কামৰূপৰ সুন্তলি উচ্চতৰ মাধ্যমিক বিদ্যালয় পৰিচালনা সমিতিৰ সভাপতিৰ বিৰুদ্ধে এই প্ৰতিবাদী কাৰ্যসূচী শিক্ষাৰ্থীৰ সভাপতি আমজাদ হক চৌধুৰীৰ বিৰুদ্ধে পাঁচ শতাধিক ছাত্ৰীয়ে সাব্যস্ত কৰিলে প্ৰতিবাদ কামাখ্যা ৰেল ষ্টেচনত জব্দ বৃহৎ পৰিমাণৰ জাল নোট ৰেল আৰক্ষীৰ জালত পৰিছে বিহাৰৰ দুই সৰবৰাহকাৰী ধৃত মহম্মদ আছিক আৰু ছয়িদ আলম আৰু দুয়োজনৰ পৰা জব্দ কৰিছে 23,44,500 জাল নোট গুৱাহাটীৰ পৰা জাল নোট নিবলৈ আহিছিল লোক দুজন গুৱাহাটী মহানগৰীৰ মালিগাঁৱৰ গোশালাত ফেশ্বন শ্ব অসমৰ কেইবাখনো জিলাৰ যুৱক যুৱতীসকলে অংশগ্ৰহণ কৰিলে এই ফেশ্বন শ্বত নৰ্থ ইষ্ট স্পাৰ্কলিং স্কাইৰ উদ্যোগত অনুষ্ঠিত এই ফেশ্বন শ্ব বিদেশ ভ্ৰমণলৈ অসম বিধানসভাৰ আঁচনীয়া দল বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ নেতৃত্বত ছিংগাপুৰ ফিলিপাইনছ আৰু অষ্ট্ৰেলিয়া ভ্ৰমণ কৰিব এই দলটোৱে কমনৱেলথ পাৰ্লিমেণ্টাৰী এছ'চিয়েচন চি পি এৰ বৈঠকতো ল'ব অংশ ধেমাজি কাছাৰী ময়দানৰ বাকৰি গ্ৰন্থ উৎসৱৰ আৰম্ভণি শনিবাৰৰ পৰা নদীনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে গ্ৰন্থ উৎসৱ ধেমাজি গ্ৰন্থ উৎসৱত ৰাজ্যৰ ভিন্ন প্ৰান্তৰ 60খনতকৈ অধিক বিপণীয়ে অংশগ্ৰহণ কৰিছে জাজৰি উচ্চতৰ মাধ্যমিক আদৰ্শ বিদ্যালয়ত উখল মাখল পৰিৱেশ প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ সমাৰোহ উপলক্ষে বিশাল সাংস্কৃতিক কাৰ্যসূচী শোভাযাত্ৰা উলিওৱা হ'ল শোভাযাত্ৰাত অংশগ্ৰহণ কৰিলে জনপ্ৰিয় অভিনেতা মোহন খ্যাত দ্বিজ্যোতি কেওটে মহানগৰীৰ খানাপাৰা গণেশ মন্দিৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সোণালী জয়ন্তী উদযাপন শনিবাৰৰ পৰা তিনিদিনীয়া কাৰ্যসূচীৰে প্ৰথম দিনা উলিওৱা হয় বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা আৰু 1972 চনতে স্থাপন কৰা হৈছিল এই বিদ্যালয়খন হাজোৰ টুকুৰা দিয়া যুৱ সমাজৰ উদ্যোগত শনি পূজাখনি এইবেলি ভৰি দিলে 28 সংখ্যক বছৰত আৰু হাজোৰ বিভিন্ন প্ৰান্তৰ ভক্তসকলে আহি ভিৰ কৰে সেই পূজাথলী দীপাৱলী আৰু ধনতেৰাছ উপলক্ষে উলুবাৰীৰ ডেটামেশ্যনে দিছে বিশেষ অফাৰ 29 তাৰিখে ধনতেৰাছ উপলক্ষে পুৱা 8 বজাৰ পৰাই খোলা থাকিব ডেটামেশ্যন টংলাত জয়ৰংগম ৰাষ্ট্ৰীয় নাট সমাৰোহ পতা হৈছে 24 অক্টোবৰৰ পৰা চাৰিদিনীয়া সমাৰোহৰ নাট সমাৰোহত অসমৰ কেইবাটাও দলে অংশগ্ৰহণ কৰে লগতে অৰুণাচল প্ৰদেশৰ নাট্য দলেও ললে অংশ মঙলদৈ ইউথ ক্লাবৰ দুৰ্গোৎসৱৰ বঁটা বিতৰণ দৰঙৰ জিলাখনৰ 3খনকৈ পূজা কমিটিলৈ পূজা মণ্ডপৰ শ্ৰেষ্ঠত্বৰ এই পুৰস্কাৰ জিলা আয়ুক্ত পৰাগ কুমাৰ কাকতিয়ে প্ৰদান কৰিলে বঁটা মহানগৰীৰ পাঞ্জাবাৰীস্থিত শ্ৰীমন্ত শংকৰদেৱ আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাগৃহত ষ্টেট বেংক অব ইণ্ডিয়া ষ্টাফ এছ'চিয়েচনৰ একাদশ ত্ৰিবাৰ্ষিক সন্মিলন উত্তৰ পূৰ্বাঞ্চলৰ বাহিৰেও 7খন ৰাজ্যৰ 7টা চাৰ্কেলৰ সদস্যসকলে অংশগ্ৰহণ কৰিলে বাইহাটা চাৰিআলি পথৰ আধাৰশিলা স্থাপন বাইহাটা চাৰিআলিত নগাঁও বাইপাছৰ পৰা পুলিচ পইণ্ট হৈ পিয়লিঘাটা বাইপাছলৈ নতুনকৈ নিৰ্মাণ কৰিবলৈ ওলোৱা পথৰ আধাৰশিলা স্থাপন কাৰ্যসূচী বিধায়ক দিগন্ত কলিতাই অংশগ্ৰহণ কৰে Coming up, presented by...